চাওক, আজিৰ তাৰিখত এটা আচলতে ডাঙৰ কথা, যিহেতু অসম আৰক্ষীত যিখিনি কনভিকশ্যন ৰেট থাকে আৰু সেই কনভিকশ্যন ৰেট যথেষ্ট পৰিমাণে কম, যিটোক লৈ আজিৰ পৰা কেইদিনমান আগলৈকে এইটো আছিল 9%, য'ত সৰ্বভাৰতীয় পৰ্যায়ত 60%, কিন্তু অসম আৰক্ষীৰ ক্ষেত্ৰত কিন্তু এইটো মাত্ৰ 9% আছিল। আৰু বিগত কেইদিনমানত কেইবাটাও ঘটনা দেখা পোৱা গৈছে, যিকেইটা ঘটনাৰ পিছত ইতিমধ্যে এইটো 14%, কেইটামান ঘটনাক্ৰমৰ পিছত 14% উন্নীত হৈছে, কিন্তু এতিয়াও সৰ্বভাৰতীয় যিটো হাৰ 60%, সেই 60%টো পাবলৈ বহু যোজন দূৰ আছে। গতিকে এনে ক্ষেত্ৰত ইয়াক কি কাৰণে এই ঘটনাবিলাক হয়, কি কাৰণে আচলতে কনভিক্টেড নহয়, এই কথাটোৰ লৈ তেওঁলোকে ইতিমধ্যে অসম আৰক্ষী তাৰ সমান্তৰালকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকে কেইবালানি বৈঠক হৈছে আৰু বৈঠকত ইতিমধ্যে বহু বিষয়ে আলোচনা হৈছে। আৰু এই আলোচনা হোৱাৰ ভিতৰত অন্যতম এটা বিষয় হ'ল যে আৰক্ষীয়ে যিদৰে তদন্ত কৰে, যিকেইজন আয়ো থাকে ইনভেষ্টিগেশ্যন অফিচাৰ, তেওঁলোকে তদন্ত কৰোঁতে বহু তেওঁলোকৰ হেমাহি থাকি যায়। শেহতীয়াকৈ যদি ধেমাজি ব্লাষ্টৰ ঘটনাটো চাওঁ, তাত এখন কাপোৰ কলগেট পোৱাৰ তথ্য প্ৰমাণ দিয়া হ'ল, যিটোক লৈ আচলতে অসম আৰক্ষীক বহুতে ভৎসনা কৰিছিল। কিন্তু তেনে সময়তে দেৱজিৎ লন শইকীয়া যিগৰাকী মহাধিবক্তাগৰাকীয়ে যিটো কথা কৈছে যে চৰকাৰীভাৱে নিযুক্ত হোৱা একাংশ যিটো চৰকাৰী অধিবক্তা যিসকলক শাসকীয় পক্ষই নিযুক্তি দিয়ে, তেনে নিম্ন আদালতৰ শাসকীয় পক্ষই নিযুক্তি দিয়া চৰকাৰী অধিবক্তা যি আৰু এ পি পিসকলে, তেওঁলোকৰ বাবেই আচলতে বহু ক্ষেত্ৰত যে তেওঁলোকে এটা গোচৰ সুন্দৰকৈ আৰক্ষীয়ে আগবঢ়াই নিলেও সেইটো যে ক'ৰবাত নহয় ক'ৰবাত উজুতি খাই অৱশেষত তেওঁলোকক আচলতে শাস্তি প্ৰদান কৰিব নোৱাৰে অভিযুক্তক, সেই কথাটো প্ৰমাণিত হৈছে। যিটো কথা অতি ডাঙৰ খবৰ এটা যে একাংশ চৰকাৰীভাৱে নিযুক্ত যিসকল অধিবক্তা বা যিসকলক চৰকাৰী অধিবক্তা বা যিসকলক শাসকীয় পক্ষই নিযুক্ত দিয়ে, তেনে নিযুক্তি দিয়া আচলতে একাংশ চৰকাৰী অধিবক্তাৰ হেমাহি বিষয়বস্তুৰ ওপৰত তেওঁলোকৰ আচলতে সবিস্তাৰে জ্ঞানৰ অভাৱ, বা কোনোবাটো গোচৰৰ যেতিয়া তেওঁলোকে গোচৰটো হৈ আদালতত উপস্থাপন কৰিব, বিষয়টো সন্দৰ্ভত তেওঁলোকে যিমানখিনি বুজিব লাগে পঢ়িব লাগে নপঢ়াৰ অভিযোগ, তাৰ সমান্তৰালকৈ তেওঁলোকে আচলতে এই যিসমূহ গোচৰ থাকে, গোচৰসমূহ স্পৰ্শকাতৰ গোচৰবোৰত বিশেষকৈ তেওঁলোকে যিমান মনোনিৱেশ কৰিব লাগে নকৰা, আৰু দীৰ্ঘ সময় আৰু কিছুমান এনে বিষয় যিবিলাক আচল স্পৰ্শকাতৰ বিষয়ত ওকালতি নকৰা বা অভিজ্ঞতা নথকা একাংশ লোকক চৰকাৰীভাৱে শাসকীয় পক্ষই তেওঁলোকক যিহেতু চৰকাৰী অধিবক্তা বনায় আৰু তেওঁলোকৰ ভুলৰ বাবে আচলতে এই ক্ষেত্ৰত বহু ক্ষেত্ৰত আদালতত উজুতি খোৱাৰ কথা আজি স্বীকাৰ কৰিছে মহাধিবক্তাগৰাকীয়ে, এটা অতিকৈ ডাঙৰ খবৰ যে আদালতৰ ভিতৰত যে এনে এটা প্ৰক্ৰিয়াটো ক'ৰবাত উজুতি খাইছে, সেই কথাটো ইতিমধ্যে যিগৰাকী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ তেখেতৰ সন্মুখত মহাধিবক্তাই স্বীকাৰ কৰা কথাটোৱে কিন্তু বহু কথাই চিন্তা কৰিবলৈ উদ্যোগ বা বহু বিষয়ে নতুনকৈ চিন্তা কৰিবলৈ বাধ্য কৰিব প্ৰতিজন লোকক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।